Hello friends, welcome to my YouTube channel. Pranab vlogs to friends. My name is Bhangraa Temple. Welcome to my third to my yate pe to khora islu. To yate thake thake mane boring lagi gol. To hai kena abhi sabne yate bolle osro the ta mandir se Bhangraa mandir. To tate jam. Aro ita aro yare borbori bahar to board kyu bagbi. Ita to skip na rogo hai khalke saare kajam. তো আমি ইতান ইয়ার পরা মানে বেলাতলৰ পৰা ইতান ভাংৰা মন্দিৰ গৈ আছো এটো বেলাতলৰ পৰা মানে তিনিআলি ভাংৰা মন্দিৰ যোৱা ৰাস্তা হয় তো ব্লক চাই থাকক ইয়াৰ ৰাস্তা ঘাট Friends, I'm here. If I go here, to Bongshor, Dolmandap. So here, I mean, Durga Puja hall. I mean, here, Sthapan Kora hoy. Here, Durga Puja Sthapan Kora hoy. Here, hall. I mean, Bongshor. Here, Tiniyali Sopat. Here, Bongshor, Dolmandap. Durga Puja. I mean, here, Sthapito. I mean, Sthapan Kora hoy. Durga Puja time. তো ফ্রেন্ডস আমি আহি এই বাই গলো এইটো ভাংৰা মন্দিৰৰ গেট আমি পাৰ হ'লো ইতান ভিতৰলৈকে যাম তো প্লিজ ভিডিঅ'টো স্কিপ নকৰো সেইখনে চাই থাকে যেন মই কি দেখাব পাৰোঁ কি দেখাব নোৱাৰোঁ তো সকলোবোৰ চাই থাকক আৰু এই ভাংৰা মন্দিৰটো মানে ইয়াতে মানে এয়া বৰবৰী পাহাৰৰ মানে তলৰ আছেতো ইয়াতে মানে দেখিবলৈ মানে বহুত ভাল দেখি আৰু বহুত সৌন্দৰ্য মানে মন্দিৰটো তো সকলোবোৰ দেখাম চাই থাকক আমি আহি পাই গ'লো ভাংৰা মন্দিৰৰ দৃশ্য তো সেইবিলাক চাওক ওপৰ ফালে ৰ'ব মই দেখাই আছোঁ সকলোবোৰ তো ফ্ৰেণ্ডছ সেইবিলাক দেখিছেনে এইডাল মানে মানে ভিতৰৰ সেইবিলাক চাওক ভিতৰৰ পৰিৱেশ তো সেইফালে চাওক বাহিৰৰ ফালে কি মজা দেখা পাই আছে তো বহুত ভাল লাগে ইয়াতে সেয়া আপোনালোকে যদি আহে এইফালে বংশৰ ফালে তো ইয়াতে আহক ভাংৰা মন্দিৰত তো এইটো চাওক খাল আছে বঢ়িয়া ইয়াতে ডাঙৰ ডাঙৰ মাছ পোৱা যায় আৰু এইফালে ইয়াতে বোলে কাছো আছে এতিয়া মানে সন্ধিয়া টাইম হ'লটো মানে আবেলি টাইম এতিয়া মানে পূজা এইটো নাই তো আমি ভিতৰত নগ'লোঁ চৰি বেয়া নাপাব নেক্সট টাইম আহিলে যাম ভিতৰত তো ফ্ৰেণ্ডছ আমি আহি পাই গ'লো ইয়াৰ চাওক বৰবৰী পাহাৰ এইখনে হ'ল বৰবৰী পাহাৰ এই দেখিছেনে সিমান ডাঙৰ বৰবৰী পাহাৰ মানে আমি এতিয়া ওচৰত আছোঁতো মানে দূৰৰ পৰা দেখিলে মানে ভাল দেখি পাব কিন্তু এতিয়া ওচৰত থকা কাৰণে ইমান এটা ভাল দেখি যোৱা নাই আমি উঠিম পাহাৰতো উঠিম এইবিলাক চাওক কি ধুনীয়া ধুনীয়া গছ এইবিলাক দেখিছেনে এইবিলাক কি মজা মজা ডাঙৰ ডাঙৰ গছ এইবিলাক মানে পাহাৰত এইবিলাক গছ থাকিলে ভাল লাগে আৰু পাহাৰখন এনেকুৱা যদি গছ থাকে তো পাহাৰখন ভৰপূৰ হৈ থাকিব তো ফ্ৰেণ্ডছ আমি ইতান গৈ আছোঁ বৰবৰী পাহাৰ মানে মেইন তাতে যাম তাৰপিছত ইটা ভাটাতো যাম তো মোৰ লগত আছে এইবিলাক চাওক প্ৰণৱ দা হাই দে হাই আৰে চাওক হৰকান্ত আছে তো আমি ইতান গৈ আছোঁ এইখন দেখিছেনে পাহাৰ সেইখনে পাহাৰ এ চা কি মজা ৰাস্তা এইবিলাক জংঘলৰ মাজেদি এইটো সৰু সৰু কি ধুনীয়া ৰাস্তা মানে কিবা এটা ভাল লাগি গ'ল চাগে গম পাইছেনে তো আমি গৈ আছোঁ ইদান মানে ইটা ভাটা ইটা ভাটা চাম তো ফ্ৰেণ্ডছ আপোনালোকে সকলোৱে চাই থাকক এবাৰ ভালদৰে কওঁ কি ক'ম আৰু বহুত ভাল লাগিছে আৰু ইমান এটা মানে নাজানো এইবিলাকৰ প্লেচৰ মানে বিষয়ে তো সকলোবোৰ চাই থাকক আৰু بہکی سبھی زباں ہیں ہم ہیں ہزاروں میں اب کی کمی ذرا ہے ہر چیز خاص ہے اب ہے جو ہے وہ سما ہے تم رہ سکی تو ربا ہے اب ہے جو ہے وہ سما ہے تم رہ سکے ایسی جیت اب چاہے زندگی ایسی جیت اب چاہے زندگی ہے তো ফ্ৰেণ্ডছ গৈ আছোঁ আমি ইটান ইটা ভাটাত সেইবিলাক দেখিছেনে দূৰত তো দেখাই আছোঁ ৰ'ব সেইবিলাক চাওক সেইবিলাক দেখিছেনে ইটা ভাটা তো আমি তাতে যাম ওচৰত তো ইটা ভাটে কেনেকৈ কি বনায় এইটো চব চাম তো বলক
জিয়া পথারতে কি জানো জাদু আছে দূরনের দেখা পালে দূরনের পাহাড়তে বহুত তেজ হো রায় হ্যাঁ তো হে আসক আমি গই পামে আৰু তাতে আছে দুটা আছে এটা এটা কি মজা মজা ইয়াত দেখা আছে গরু খা চাকচুন ও দাদা মাছ পাইছে নাই গজব বেজতি হ্যাঁ হ্যাঁ মাছ পাইছে নাই ও আচ্ছা সেই দুইছে ইটা এটা অতি ওচৰতে আছে আমার তো এইবিলাক চাক ইটা মানে রেডি করে থ দিছি বনাই থ দিছি আৰু এইবিলাক মানে ইয়াতে পারমিশন নাই ভাগ করা হয় তো ফ্রেন্ডস আজিল ভিডিওটো মানে যদি ভিডিওটো চাই ভাল পালে লাইক করব কমেন্ট করব যিমান পাৰে সিমান ফ্রেন্ডলৈকে শেয়ার করে দিব আর যদি কোনোবাই মোৰ চেনেলটো নতুনকৈ আহিছে তো সাবস্ক্রাইব করে কাষতে থকা ঘণ্টি বাটনটো দবাই থৈ দিব যাতে মই ভিডিও দিয়াৰ লগে লগে আপুনি অতি শীঘ্ৰে পায় তো আজিলৈ হ'ব দিয়ক বাই বাই